নমস্কাৰ উন্নতি ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ বহুত দিনৰ মূৰত ভিডিঅ' বনাবলৈ ওলাইছোঁ বহুত দিন মানে কি মই 10-12 দিনমান ভিডিঅ' দিয়া নাই চাগে তাৰ আগতে মই আচলতে অসমলৈ গৈছিলোঁ অসমত থাকিলোঁ কেইদিনমান পুনৰ আহি পেলাই বেংগলোৰত গুচি আহিলোঁ ৰিচেণ্টলি গতিকে মই এতিয়াৰ পৰা আপোনালোকে ভিডিঅ' ৰেগুলাৰলি পাব মাহত এটলিষ্ট 4-5টাকৈ মই ভিডিঅ' আপলোড দিবলৈ চেষ্টা কৰিম আজি ভিডিঅ'ত আপোনালোকে থাম্বনেইল দেখা পাই গমেই পাইছে এই ভিডিঅ'টো মই এইকাৰণে বনাম বুলি ভাবিলোঁ কাৰণ অসমত ইলেকশ্যন আহি আছে আৰু ৰিচেণ্টলি মুম্বাইত যি মিউনিচিপালিটি কৰ্পৰেশ্যনৰ ইলেকশ্যন হৈছিলে তাত আমি ফলাফল গম পাইছোঁ যোৱাকালি আৰু মই অসমত গৈ পেলাই যি দেখা পালোঁ যোৱা কেইবছৰমানৰ ভিতৰত মানে কিমান কি চেঞ্জ দেখা পালোঁ মই গুৱাহাটীলৈ গৈছিলোঁ লগতে মই আশে পাশে থকা অঞ্চলবিলাকত কেনেকুৱা চেঞ্জ দেখা পাইছোঁ মানুহৰ মনোবৃত্তি কি এই গোটেইখিনি ভিত্তি কৰি মই আপোনালোকৰ ওচৰত মানে এটা আলোকপাত কৰিম বুলি ভাবিছোঁ এই গোটেই টপিকটোৰ ওপৰত আপোনালোকে ভিডিঅ'টি শেষলৈ চাব তেতিয়ালৈ আপোনালোকে গম পাব যে আচলতে কি হৈ আছে বা কি হ'বলৈ গৈ আছে আৰু আমি কি কথা ভাবি পেলাই আচলতে নেক্সট ইলেকশ্যনত ভোটটো দিয়া উচিত এইখিনি আপোনালোকে বিবেচনা কৰিব মানে এটলিষ্ট আপোনালোকে এটা গ্লিম্পছ এটা পাব যে আপোনালোকে কি ভিত্তিত ভোটটো দিব লাগে বা দিব লাগিব গতিকে আহকচোন মই আপোনালোকক প্ৰথমতে কওঁ যে মই অসমলৈ গৈ আচলতে কি কি চেঞ্জ দেখা পালোঁ ৰিচেণ্টলি মই যেতিয়া অসমলৈ গ'লোঁ তাৰপিছত গৈ পেলাই মই যোৱাৰ আগতে কেইদিনমান আগতে এখন নতুনকৈ পাৰ্ক বনাইছে তাত একদম ব্ৰহ্মপুত্ৰ পাৰতে সেইখনলৈ গ'লোঁ তাৰপিছত সেইখনলৈ গৈ পেলাই মই যিটো দেখা পালোঁ তাত সোমাই পেলাই যিটো ভিউ দেখা পোৱা যায় তাত আপোনালোকে দেখা পাব যে ব্ৰহ্মপুত্ৰৰ সিপাৰলৈকে এখন ব্ৰিজ কানেক্ট হৈ আছে নৰ্থ গুৱাহাটীলৈ সেইখন এখন প্ৰকাণ্ড ব্ৰিজ মানে আৰু সেইখন অকল মানে সুবিধাটো বেলেগে যিসকলে নৰ্থ গুৱাহাটীত আগতে আছিলে তেওঁলোকে গম পায় যে কিমান দিগদাৰী হোৱা আছিল তেওঁলোকক ব্ৰহ্মপুত্ৰ পাৰ কৰি পেলাই ফেৰীৰে অহা যোৱা কৰিবলৈ মোৰ আগতে মই যেতিয়া গুৱাহাটীত পঢ়ি আছিলোঁ তেতিয়া মই দেখা পাইছিলোঁ যে বহুত মোৰ বন্ধু বান্ধৱী সেই ছাইডৰ পৰা আহে তেওঁলোকে কেতিয়াবা ফেৰীত আহি পেলাই এইফালে মানে ক্লাছ মিছ হৈ যোৱা আছিলে তেনেকুৱা আছিলে বহুত ক্ৰাউডেড হয় আনকি মানে অহা যোৱা কৰাতে তেওঁলোকে মানে ট্ৰাভেল কৰি পেলাই কেতিয়াবা ইয়াত থাকিব লগা হয় ৰাতি তেনেকুৱা অৱস্থা হৈছিলে প্ৰজেক্ট কেতিয়াবা এছাইনমেণ্ট থাকিলে তেওঁলোকৰ টাইমত আহি নাপায় তেনেকুৱা মানে বহুত সমস্যাৰ তেওঁলোকে সৃষ্টি হৈছিলে যিসকলে নৰ্থ গুৱাহাটীত থাকে তেওঁলোকে নিশ্চয় বুজি পায় কথাটো এতিয়া সেই যিখন মই ব্ৰিজ দেখা পোৱা বুলি ক'লোঁ সেইখন ব্ৰিজ তেওঁলোকে উদ্বোধন কৰিব নিশ্চয় 1-2 বছৰৰ ভিতৰত সেইখন হ'ব লাগে তেনেকুৱা লাগিছে নহ'লে তেওঁলোকে তাৰ আগতেও কমপ্লিট কৰিব পাৰে কাৰণ যিটো আমি দেখা পাইছোঁ প্ৰচুৰ মানে প্ৰখৰ গতিত গুৱাহাটীত হওক বা আশে পাশে হওক যিমান কেইখন মানে ফ্লাইঅভাৰ তেওঁলোকে উদ্বোধন কৰিছে বহুত সোনকালে কৰিছে মই আনকি বেংগলোৰত থাকোঁ বেংগলোৰতো আনকি ইমান সোনকালে তেওঁলোকে উদ্বোধন কৰা দেখা পোৱা নাই আৰু লগতে মই যিখন ফ্লাইঅভাৰ দেখিলোঁ ভিতৰত সেইখনো খুব ধুনীয়া হৈছে আৰু মানে এতিয়া বহুত কেইখন ফ্লাইঅভাৰ তেওঁলোকে প্লান কৰি আছে আৰু বহুত আগতে প্লান কৰি আছে মানে বেংগলোৰৰ দৰে চিটিত মই দেখা পাইছোঁ যে বহুত দেৰিকৈ প্লান কৰি আছে তেওঁলোকে গতিকে ট্ৰাফিক সমস্যাটো এক্সেছিভ মানে বহুত এটা বেলেগ লেভেলত গুচি যোৱাৰ পিছত তেওঁলোকে প্লান কৰিছে তাৰপিছত মানুহৰ হাৰাশাস্তি হয় কিন্তু সেইটো গুৱাহাটীত তেনেকুৱা হোৱা নাই এটলিষ্ট মডাৰেট লেভেলত ট্ৰাফিক থাকোঁতেই মানে সেইখিনি প্লান কৰিছে সেইটো দেখা পাই ভাল লাগিছে চিটিৰ মাজত আৰু যিখন মই ব্ৰিজৰ কথা কৈছোঁ অকল সেইখন সুবিধা বুলিয়ে নহয় যেতিয়া বাহিৰৰ মানুহে আহি সেই পাৰ্কত সোমাই পেলাই সেই দৃশ্যটো দেখিব তেতিয়া আপোনালোকে গম নাপাব যে এইখন ছিংগাপুৰ নে কি তেনেকুৱা এটা মানে বেলেগ এটা ভিউ আহিব আৰু মই আগৰ পৰা ভবা আছিলোঁ যে আমাৰ গুৱাহাটীখন ইমান ধুনীয়া তাৰ আশে পাশে থকা ঠাইবোৰ আচলতে কিয় সুন্দৰ নকৰে কাৰণ নদী মানে যিমান কেইখন আপোনালোকৰ ফেমাছ চিটি আছে ৱৰ্ল্ডত আপোনালোকে বেছিভাগে দেখিব আইদাৰ মানে এইটো তেনেকুৱা চিটিবোৰ সাগৰৰ পাৰত বা তেনেকুৱা নদী বা পানী তেনেকুৱা এটা দৃশ্যৰ আজিৰ ওচৰে পাজৰে তেওঁলোকে এইটো প্লান কৰে যাতে টুৰিজিমৰ এটা ডাঙৰ স্পট হয় গতিকে গুৱাহাটীত আগতে তেনেকুৱা মানে ভাল স্পট নাছিলে বাহিৰৰ মানুহৰ কাৰণে আগৰ যি পুৰণা 2-এটা আছিলে মিউজিয়াম হওক জু হওক তেনেকুৱা আচলতে কেইটামান স্পটেই আছিলে বাহিৰৰ মানুহে সেইবিলাক আচলতে দেখিছে তাতকৈ বেছি ভাল ভাল স্পট দেখিছে গতিকে তেনেকুৱা ইউনিক স্পট নাছিলে গতিকে সেই যেতিয়া মই তাত গৈ দেখা পালোঁ গতিকে যিবিলাক বস্তু বনাইছে পাৰ্কৰ ভিতৰত আপোনালোকৰ মিউজিক সৰু মানে টাইম পাছৰ কাৰণে কিছুমান বস্তু আছে মিউজিকৰ আপোনালোকে বজাব পাৰে তাৰপিছত আপোনালোকৰ ফ্ৰী জিম আছে তাত গৈ পেলাই আচলতে টাইম স্পেণ্ড কৰিব পাৰে মানুহে ৰাতিপুৱা গৈ পেলাই মৰ্ণিং ৱাকত গৈ তাত খুব ভাল লাগিব এটা ধুনীয়া ধুনীয়া পৰিৱেশ তাত গ্লাছৰ এখন ব্ৰিজ আছে আপোনালোকে দেখা পায় ট্ৰান্সপাৰেণ্ট তলত দেখা পায় তাত আপোনালোকে মানে জোতা পিন্ধি খোজকাঢ়িব নোৱাৰে সুদা ভৰি পেলাই আপুনি খোজকাঢ়িব পাৰে সেইটো এটা ধুনীয়া মানে ইণ্টাৰেষ্টিং কিছুমান বস্তু তাত আছে যিটো মই বাহিৰত দেখা পাইছোঁ সেইখিনি কৰাৰ পিছত মানুহৰ এটা মানে উপলব্ধি হ'ব যে গুৱাহাটীতো চাবলগীয়া বস্তু আছে মানে গুৱাহাটী আশে পাশে বা অসমতেই নহয় গুৱাহাটীতো আনকি আমাৰ চিটিত থকা মানুহখিনিও বা বাহিৰৰ পৰা আহিলে গুৱাহাটীত কি চাব লগা আছে বুলি ক'লে এটা স্পট ওলাব সেইটোতো এটা স্পটেই হয় তাৰপিছত যিখিনি তাৰ আশে পাশে মানে উন্নতি হৈছে তাৰ কাৰণে মই দেখা পাইছোঁ সেইখিনি ঠাই এতিয়া ফেঞ্চি বজাৰখন বাহিৰলৈ মানে ছাইডত লৈ অহা কথা ভাবিছে এটা সুন্দৰ পদক্ষেপ কাৰণ যেতিয়া সেইখিনি বাহিৰত লৈ আহিব নৰ্থ গুৱাহাটী ছাইডত লৈ আহিব তেতিয়া সুন্দৰ
পৰিৱৰ্তে সেই ঠাইখিনি মানে আপোনালোকৰ কনজেষ্টেড নহয় ভালকৈ মানে পৰিপাটিকৈ পাৰ্কিং স্পেচ তাত বনাব পাৰিব নৰ্থ গুৱাহাটী যিটো ঠাইত লৈ আহিম বুলি ভাবিছে এতিয়া নৰ্থ গুৱাহাটীৰ সেইখিনি ঠাই পৰিপাটি হোৱাৰ লগতে যিখিনি আগতে ফেঞ্চি বজাৰ আছিল সেইখিনি ঠাইত এতিয়া ভালকৈ প্লান কৰিব পাৰিব এইটো য'ত মানে মই পাৰ্কখন থকা কথা ক'লোঁ তাত এটা মানে তেওঁলোকে পৰ্ট এটা বনাম বুলি ভাবিছে য'ত নদীৰ থ্ৰুৱেদি মানে বস্তু অনা নিয়া কৰিব পাৰিব গতিকে সেইখিনিত বিজনেছমেন কেইজনৰো লাভ আছে তাত যি আগতে বিজনেছমেন আছিলে তাত এটা নতুন ডাঙৰ বিজনেছ কৰি লৈ উঠিব আৰু যিখিনি ইয়াত চাংচাৰীত এইফালৰ পৰা মানে বস্তুবিলাক যাব চাংচাৰীত আপোনালোকে গমেই পায় গুৱাহাটী ক্ৰছ কৰি যাব নালাগে এইফালে নৰ্থ গুৱাহাটীতে আপোনালোকে মানে সেই ঠাইটো পাব যে তাত বিজনেছ কৰিব ফেঞ্চিৰ পৰা লগে লগে উঠাব পাৰিব মানে যিখন নতুন ফেঞ্চি হ'ব নৰ্থ গুৱাহাটীত চ' এইবিলাক কিছুমান সুবিধা আছে ভালকৈ প্লান কৰিছে মোক খুব ভাল লাগিছে গৈ পেলাই আৰু যিকেইটা স্পট তেওঁলোকে বনাইছে বৰ্তমান গুৱাহাটীত মানে এফালৰ পৰা আপোনালোকে শ্বহীদ বেদী হওক ৰেলৱে মিনিষ্টাৰ আছে তেওঁ গৈ পেলাই তাত উদ্বোধন কৰা কথা আছিলে ৰেলৱে গতিকে তেনেকুৱা বহুত কিবা কিবি মই গুৱাহাটীত চেঞ্জ দেখা পাইছোঁ আনকি বহুত ক্লিনলিনেছ যিটো আছে সেইটো দেখা পাইছোঁ ফ্লাইঅভাৰৰ কথা ক'লে সেইটো ভাল বনাইছে তাৰ লগতে আৰু অসমত যি ডাঙৰ পৰিকল্পনা কৰিছে এইবিলাক এটা মানে ডাঙৰ চেঞ্জ দেখা পাইছোঁ মই আগতে ইমান প্ৰচুৰ পৰিমাণে ইমান স্পীডত কেতিয়াও মই ইমান প্ৰগ্ৰেছ দেখা পোৱা নাই যোৱা আই থিংক মই 20-25 বছৰে যিমানখিনি দেখা পাইছোঁ অসমত যোৱা 5 বছৰটো অতি খৰগতিত হৈছে কাৰণ আমাৰ এডভান্টেজ আছে যে চেণ্ট্ৰেল গভৰ্ণমেণ্টটো আমাৰ বিজেপি হয় অসমতো বিজেপি হয় এইটোৰ আমি ফাইদা এটা উঠাব পাৰিছোঁ অসমৰ মানুহখিনিয়ে আৰু হিমন্ত বিশ্ব শৰ্মাৰ দৰে নেতৃত্বৰ কাৰণে তাৰ লগতে আমি আৰু এটা বেছি বেনিফিট পাইছোঁ কাৰণ এতিয়া নৰ্থ ইষ্টখন এটা হটস্পট এটা হৈ উঠিছে কাৰণ নৰ্থ ইষ্টখন মানে গোটেই চেণ্ট্ৰেল বা ভাৰতৰ কাৰণে এটা মানে বিৰাট ডাঙৰ এটা অংগ হৈ পৰিছে আগতেও আছিলে কিন্তু আগতে গুৰুত্ব দিয়া নাছিলে এতিয়া বেছি গুৰুত্ব দিব লগা হৈছে কাৰণ বাংলাদেশৰ লগত আগতে আমাৰ ৰিলেশ্যনটো ভাল আছিলে কিন্তু এতিয়া ৰিলেশ্যনটো ভাল নথকাৰ কাৰণে এটা ডাঙৰ হটস্পট হৈ আছে যাতে মানে সেইখিনি ক্ষেত্ৰত মানে কোনো ডিফেন্সৰ ক্ষেত্ৰত আমাৰ মানে কোনো বেয়া মানে হেৰি নাহে বাহিৰৰ পৰা কোনো যাতে থ্ৰেট এটা নাহে আমি যদি নৰ্থ ইষ্টখন একেলগে থাকোঁ ভাৰতৰ লগত তেতিয়াহ'লে মানে ভাৰত চৰকাৰৰ ভাল আৰু তেতিয়া কোনো হেৰি নহয় আৰু আমাৰ বহুত নেচাৰেল ৰিচোৰ্চ আছে গোটেই নৰ্থ ইষ্টতে গতিকে সেইখিনিও হেল্প হয় আৰু আমাৰ অসমৰ বা নৰ্থ ইষ্টৰ মানুহখিনিও হেল্প হয় গতিকে তেনেকুৱা বহুত এংগল আছে গ্ল'বেল পলিটিক্স আছে মই আপোনালোকৰ এটা ভিডিঅ' বনাইছিলোঁৱে এই গোটেইখিনি যদি চাই গতিকে আমাৰ নৰ্থ ইষ্টৰ মানুহ বহুত মানে আগত পিছত বহুখিনি আমাৰ সহায় হ'ব এনেকুৱা ক্ষেত্ৰত চ' এইবিলাক কাৰণত আমাৰ নৰ্থ ইষ্ট বহুত আগবাঢ়িব নেক্সট 5-10 ইয়াৰ্ছত আপোনালোকে এটা ড্ৰাষ্টিক চেঞ্জ দেখা পাব নিশ্চয় মই আগতে দিল্লীত থকাৰ পৰাই ভাবি আছিলোঁ আমাৰ নৰ্থ ইষ্টখন ইমান বস্তু আছে কিন্তু আমাৰ কেতিয়াও কিয় হোৱা নাছিলে তেতিয়া হয়তো বেলেগ গভৰ্ণমেণ্ট আছিলে সেইখিনি কাম কৰিব পৰা নাছিলে কিন্তু এতিয়া মই সেই চেঞ্জটো দেখা পাইছোঁ এইটো এটা কথা যে ভাল লাগিছে গভৰ্ণমেণ্টখনে কাম কৰিছে নতুন চাকৰি দি আছে সেইখিনি দ্বিতীয় বস্তুটো মই আপোনালোকক ক'বলৈ ওলাইছোঁ যিটো চাকৰি দিয়া হৈ আছে বৰ্তমান আপোনালোকে গম পাইছে লাষ্ট 5 ইয়াৰ্ছত গভৰ্ণমেণ্টে 1.5 লাখ মান চাকৰি দিছে যিটো অসম চৰকাৰৰ আণ্ডাৰত আৰু এই চৰকাৰী চাকৰিখিনি বেছিভাগে মই ক'ব লাগিব যে বেছিভাগেই দুখীয়া ঘৰৰ ল'ৰা ছোৱালী হওক বা যিসকল মানে তাৰ যোগ্য প্ৰাৰ্থী আছিলে তেওঁলোকে পাইছে গতিকে তেনেকুৱা অৱস্থা এটা অসমত নাছিল আগতে এই এটা ভাল দিশৰ সূচনা হৈছে মই ভাবোঁ যিখিনিয়ে যোগ্য প্ৰাৰ্থী দুখীয়া হওক মানে ধনীয়ে হওক যিখিনি পাব লগা প্ৰাৰ্থী তেওঁলোকে পাইছে এইটো এটা বিৰাট ডাঙৰ বিষয় মই আগতে এটা ভিডিঅ' বনাইছোঁ পুনৰ কিয় বিজেপি আহিব এইটো এটা অন্যতম কাৰণ যে মধ্যবিত্ত শ্ৰেণীৰ কাৰণে গভৰ্ণমেণ্টে যিখিনি প্ৰতিশ্ৰুতি দিছিল সেইখিনি যথেষ্ট কৰিছে তাৰ লগতে আপোনাৰ যি এতিয়া স্কিমবোৰ দি আছে স্কিমবোৰ মই এটা বেলেগ ভিডিঅ' বনাম স্কিমবোৰ আচলতে তেনেকৈ দিব লাগে নে নালাগে সেইটো এটা বেলেগ টপিক কিন্তু সেইখিনিৰ কাৰণে কিন্তু ভোটাৰবিলাক আকৃষ্ট হ'ব অসমত আৰু বহু পৰিমাণে সহায় হৈছে ভোটাৰবিলাকৰ এই ক্ষেত্ৰত নিশ্চয় নেক্সট 5 বছৰ তাত কেনেকৈ কাম কৰে আমি চকু ৰাখিব লাগিব যদি বিজেপি চৰকাৰ পুনৰ আহে যিটো অহাটো প্ৰায় মোৰ নিশ্চিত যেন লাগিছে কিন্তু সেইখিনি আমি চকু ৰাখিব লাগে যে এইখিনি দিয়াৰ পিছত আমাৰ অসমখন কিমান আগবাঢ়িল চ' এইটো এটা ডাঙৰ টপিক অফ ডিছকাশ্যন হ'ব নেক্সট কেইবছৰমানৰ ভিতৰত কিন্তু বৰ্তমানলৈ আমি চাব লাগিব এইখিনি বহুতে সহায় হোৱা বুলি কৈছে গতিকে সেইখিনি দেখা পাই ভাল লাগিছে এইখিনি কোৱাৰ উপৰিও মই ক'ব লাগিব যে মই আগৰ ভিডিঅ'ত যিটো কৈছিলোঁ মানে 2026 পুনৰ কিয় বিজেপি আহিব তাৰ কিন্তু এটা বিৰাট এটা ডাঙৰ মানে হেৰি আছে বিজেপি পাৰ্টিটো যিটো দেখা পাইছোঁ মই 2013-14 মানৰ পৰা যিটো দেখা পাইছোঁ অবজাৰ্ভ কৰিছোঁ তেওঁলোকৰ প্ৰতিটো ইলেকশ্যনে যিখন ষ্টেটতে হওক আনকি আপোনালোকৰ পৌৰসভা ইলেকশ্যনে হওক য'তে কি হ'লে ইলেকশ্যনত তেওঁলোকে যিটো এটা পাৰ্টিৰ এটা তেওঁলোকৰ প্লেন থাকে ন সেইটো মানে নেক্সট 5 বছৰ 10 ইয়াৰ্ছত কিমান কি বস্তু আহিছে তেওঁলোকৰ এটা দীৰ্ঘম্যাদী এটা পৰিকল্পনা থাকে আৰু এইটো এটা বিৰাট ষ্ট্ৰং তেওঁলোকৰ প্লেন আৰু যিসকলে প্লেন কৰে মানে শীৰ্ষ নেতৃত্বত আছে তেওঁলোকক বহুত এটা ডাঙৰ পৰিকল্পিত এটা মানে যোজনা বুলি ক'ব লাগিব মই কাৰণ তেওঁলোকে প্ৰতিটো ইলেকশ্যনক এটা এনেকুৱাভাৱে তেওঁলোকে লয় যে এইটো লোকসভা ইলেকশ্যন বা ৰাজ্যসভা ইলেকশ্যন বুলি তেনেকুৱা বেলেগ মানে
বেলেগ হেৰি নাই তেওঁলোকে মানে ইলেকশ্যন মানে বিজেপি জিকিব লাগিব তেওঁলোকে গোটেই একদম গ্ৰাউণ্ড লেভেলত যিমান ৱৰ্কাৰ আছে বহু বেছি পৰিমাণে ৱৰ্কাৰ তেওঁলোকে ৰাখি থৈছে আৰু সঁচা ছাপোৰ্ট কৰা বিজেপিক বহুত মানুহ আছে আৰু সেইখিনি হৈছে শীৰ্ষ নেতৃত্বৰ কাৰণে মই ভাবোঁ এইখিনি অকল অসম বুলিয়ে নহয় গোটেই ভাৰততে হৈছে ৰিচেণ্টলি মই যিটো কথা ক'লোঁ আপোনালোকৰ ভিডিঅ'ৰ একদম প্ৰথমতে সেই ভিডিঅ'টোত আপোনালোকে গম পাইছে মুম্বাইত যিটো পৌৰসভা ইলেকশ্যন তাতো বিজেপিৰ লগত মিত্ৰজোঁটত তেওঁলোকে জিতিছে একদম মানে প্ৰথমে সকলে কৈ আছিলে তাত যিটো লোকেল পাৰ্টি আছিলে মাৰাঠী চেণ্টিমেণ্টৰ ভিডিঅ' মানে হেৰি কৰি আছিলে বহুতকেইটা ভিডিঅ' চাৰ্কুলেট হৈ আছিলে তেওঁলোকে জিকিব বুলি বহুতে কৈ আছিলে কিন্তু তেনেকুৱা নহ'ল কাৰণ মানুহে বুজিছে যে এই যিটো লোকেল চেণ্টিমেণ্ট এইটো বেছি হাইপাৰ এক্টিভ হ'লেও বেছি ভাল নালাগে আমাৰ অসমতো তেনেকুৱা হৈছে যে অসমীয়া অতি অসমীয়া যিটো চেণ্টিমেণ্ট মাজে মাজে হৈ যায় সেইটো বস্তু মানে গম পাইছে এইটোৰ পৰা অসমৰ একো লাভ হোৱা নাই বৰ্তমান যিখিনি লাভ হৈ আছে অসমৰ গতিকে সেইখিনি বস্তু মানুহে বুজি পাইছে আৰু সেইখিনি চেণ্টিমেণ্টেই যিখিনি গ্ৰাউণ্ড লেভেলৰ ৱৰ্কাৰ আছে সেইখিনি মানুহে অসমীয়া চেণ্টিমেণ্টটো বা লোকেল চেণ্টিমেণ্টটোৰ মানে যিখিনি থাকিব লাগে সেইখিনিৰ লগত ৰাখি পেলাই নেশ্যনেলিজমটো তেওঁলোকে ৰাখি গৈছে গতিকে এটা প্ৰপাৰ বেলেঞ্চ আছে বুলি মই ভাবোঁ আৰু যিটো থকা উচিত আপোনালোকৰ মানে অসমীয়া বা মাৰাঠী হওক যিকল লোকেল মানে এটা চেণ্টিমেণ্ট থাকে সেইখিনিও থাকিব লাগে আৰু লগতে আমাৰ নেশ্যনেলিজমটো কিন্তু পাহৰিব নালাগে আমি এনেকুৱা হ'ব নালাগে যে বেলেগ এখন ৰাজ্যৰ মানুহ গ'ল মানে তাক লেলি চাইছে কৰিম সেইটো হ'ব নালাগে আমাৰ নিজৰ এটা অস্তিত্ব আছে সেইটো থাকক সেইটো ষ্ট্ৰং কৰি দিব যেনেকৈ এতিয়া আপোনালোকে ডান্স এটা কম্পিটিশ্যন কৰিম বুলি ভাবিছে বড়োসকলৰ কাৰণে তেওঁলোকৰ সেইটো এটা সংস্কৃতিৰ কাৰণে কৃষ্টিৰ কাৰণে ভাল যে মানুহে এটা গ্ল'বেল ষ্টেজত গম পাব চ' তেনেকুৱা বস্তুবিলাকো ৰাখি গৈছে এইফালে আমাৰ নেশ্যনেলিজমটো ৰাখি গৈছে আমি ভাৰতৰ কাৰণে কাম কৰিম আমাৰ নেশ্যনেলিজমটো থকাৰ কাৰণে আমি যিখিনি কাম কৰিব লাগে গ্ৰাউণ্ড লেভেলত সেইখিনি কামো আগবঢ়াই নিয়াত তেওঁলোকে গ্ৰাউণ্ড লেভেলৰ কামখিনি মানে বহুত হেল্প কৰিছে মানুহৰ সেই চেণ্টিমেণ্টটো যোগাৰ কাৰণে চ' এইবিলাক মানে আচলতে ভাবিব লাগে যিসকল বিৰোধী আছে তেওঁলোকৰ সেই যি মানে প্ৰতিশ্ৰুতি তেওঁলোকে কৈছিলে আগত যে আমি হেৰি কৰিম তেওঁলোকে সেই প্ৰতিশ্ৰুতি কিন্তু যিকেইখন ষ্টেটত তেওঁলোকে আছে বৰ্তমান সেইখিনি প্ৰতিশ্ৰুতি তেওঁলোকে কৰিব পৰা নাই আৰু তেওঁলোকে এতিয়াও ৰাইট কুৱেশ্যন নোসোধে এইটোতো তেওঁলোকৰ এটা ডাঙৰ সমস্যা কংগ্ৰেছ হওক বা যিকোনো বিৰোধী হওক তেওঁলোকে এই কুৱেশ্যনটো কেতিয়াও কৰিব পৰা নাই এনেকুৱা নহয় যে বিজেপি 100% ভাল কাম কৰিছে কিন্তু বিজেপি যিখিনি মানে তেওঁলোকৰ পইণ্ট আছে মানে কুৱেশ্যন কৰিব লাগে সেইখিনি কুৱেশ্যন কেতিয়াও কৰা নাই কংগ্ৰেছে এটা ডাঙৰ লেকিংছ তেওঁলোকে নাজানে বিৰোধী আচলতে যোগ্য নহয় আচলতে এইখিনি আমাৰ সমাজৰ কাৰণে ভাল হয় যেতিয়া কোনো এটা ভাল বিৰোধী পাৰ্টি আমাৰ নাথাকে কুৱেশ্যন কৰিব পৰা আমাৰ বিৰোধী পাৰ্টি লাগে যিমান বিজেপি যিমান ভাল কাম নকৰে 100% নহয় কেতিয়াও হয়তো বৰ্তমানলৈকে বেলেগ পাৰ্টিৰ তুলনাত ভাল কৰিছে কিন্তু কুৱেশ্যন কৰিব পৰা লাগে নহ'লে তেওঁলোকে একঘামী তেওঁলোকে এটা একনায়কত্ববাদ এটা তেওঁলোকে আহি যাব এটা সময়ৰ পিছত যিটো আহিব যেন লাগিছে মোৰ এনেকুৱাকৈ থাকিলে গতিকে বিৰোধীসকলক সজাগ খবৰ হ'ল তেওঁলোকে ৰাইট কুৱেশ্যন কৰিব লাগে এতিয়া গ্ল'বেল ষ্টেজত আমাৰ কেনেকৈ ৰিপ্ৰেজেণ্ট কৰি আছে তেতিয়া সেইটো বস্তুত আমাৰ কেতিয়াও ক'ব লগা নাই বিজেপি কিন্তু আমাৰ লোকেল ষ্টেজত বহুত কিছুমান তেওঁলোকে ভুল কৰি আছে যিটো আচলতে বিৰোধীয়ে কুৱেশ্যন কৰিব লাগে এতিয়া আমাৰ অসমত বহুত চাকৰি দিছে এইটো ভাল কথা কিন্তু চেণ্ট্ৰেলৰ বা ৰাজ্য চৰকাৰে গোটেইখন ষ্টেটতে তেওঁলোকে দিব পৰা নাই বিৰোধীয়ে এইবিলাক কুৱেশ্যন কৰিব পাৰে কিন্তু তেওঁলোকে পৰা নাই যিটো মই ভাবোঁ সাধাৰণ মানুহে অবজাৰ্ভ কৰে আজিকালি মানুহবোৰে বিৰাট মানে হেৰি হৈ পৰিছে সকলোৱে বুদ্ধি আছে গতিকে তেওঁলোকে জানে অবজাৰ্ভ কৰে তাৰপিছত ভোট দিয়ে যিমানেই তেওঁলোকে পইচা নলওক বেলেগক কিয় পইচা দিব আহিলে লৈ লয় কিন্তু ভোটটো তেওঁলোকক দিয়ে যিসকল তেওঁলোকে ভাবিছে গতিকে সেই দিন নাই যে আগতে আপোনালোকে ৰিগিং কৰি পেলাই আপোনালোকৰ জবৰদস্তি ভোট দিব পাৰিব ক'ৰবাত হয়তো মানে খুব কম সংখ্যক 1% মান ভোটত হ'ব পাৰে সেইটো এটা দুটা বুথত কিন্তু বাকী তেনেকুৱা মই মানে এতিয়া দেখা নাই যে এই ষ্টাইলত মই দেখা পাইছিলোঁ কংগ্ৰেছৰ দিনত চ' এইবিলাক মানে গোটেইখিনি আমি ভাবিব লাগিব আৰু গতিকে আমি এইটোও চাব লাগিব যে একনায়কত্ববাদটো যাতে নাহে বিজেপিৰ ক্ষেত্ৰত গতিকে এইখিনি গোটেই চেঞ্জটো দেখা পাই মোৰ ভালো লাগিছে আৰু মই ভাবিছোঁ অসমত বিজেপি থাকিব লাগে নেক্সট 5-10 বছৰ অন্তত কিন্তু আমি সমালোচনাখিনিও কৰি যাব লাগিব গতিকে অসমৰ কাৰণে ভাল এইখিনি যদি আমি গোটেইখিনি এটা ৱেল বেলেঞ্চ এটা বঢ়িয়াকৈ মেইনটেইন কৰোঁ চ' আজি ভিডিঅ'লে এইখিনি আছিলে ভৱিষ্যতে মই আৰু তেনেকুৱা ভিডিঅ' বনাম আৰু মই ভাবিছোঁ মই যি ৰাজনীতি ভিডিঅ' বনাম আপোনালোকে ভাল পাইছে চাই পেলাই গতিকে ৰাজনীতিৰ ওপৰত মই এনেও কথা কৈ পেলাই ভাল পাওঁ ৰাজনীতি হওক বা যি গ্ল'বেল ষ্টেজৰ যি চলি আছে বৰ্তমান এইখিনি কথা কৈ পেলাই চ' আজিলৈ ভিডিঅ' এইখিনি আছিলে আপোনালোকে কমেণ্টত জনাব কেনেকুৱা লাগিলে আৰু ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব ধন্যবাদ